সহযোগ করেছে রোলিক ইহা শখ খুশিও কে হতে হ্যাঁ হাজার সেলিব্রেশন ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস ফোনটো রিসিভ কিয় করা নাই কেনেকৈ কি হল জানিব লাগিছিল নহয় ফোনটোয়ে রিসিভ নকরিলে যেতিয়া তাই কিবা গন্ডগোল করেছে নাকি বাৰু না ইহতে তাই কিবা গন্ডগোল করেছে কব নোৱাৰি নহয় আরে রবীন্দা ও চন্দন ইয়াত কি করেছে ওই ব্রেকফাস্ট করব লাগিছিল আপুনি এ অফিস এটালে আহিছিল আচ্ছা এ তো ওচৰতে কবাত থাকো নেকি আগৰ গেষ্ট হাউছটোতে আছো আহিবচোন কেতিয়াবা ঠিক আছে যাম দে বাৰু শুনচোন তই চন্দালে ফোন কৰিছিল নেকি বাৰু এই আজিকালি ভিতৰত আজি ৰাতিপুৱা এবাৰ ফোন এটা কৰিছিলোঁ কিন্তু ৰিচিভ নকৰিলে কিয় সুধিলে কথা এটা হ'ল কি ৰাণী বোলে ঘৰলৈ গুচি গ'ল নহয় হে কিয় গ'ল কি কথা একো গম নাপাওঁ দাদা কিবা চিন্তা কৰিলি নে তই কি কিমান সন্মান যোৱা কাম এটা হৈছে তই গম পাইছনে নাই ভিতৰৰ কথা যিয়েই নহওক কিন্তু মানুহে তোক বেয়াকৈ ভাবিব ভাবিলে ভাবক মই কি কৰিম হে তই তেনেকৈ ক'লে নহ'ব নহয় তই সন্মানৰ কথা নাভাবিব পাৰ কিন্তু এই ঘৰখনৰ এটা সন্মান আছে কি কি কৰিব লাগে মই এতিয়া তই যা ৰাণীক লৈ আহগৈ তই ক'লে তাই আহিব নহ'লে কিন্তু চব শেষ মই এইবোৰ একো কৰিবলৈ নাই যি করে সঞ্জয় করক মোক এইবোৰৰ মাজত নুসুমাবি আরে নুসুমাবি মানে মই কৈছো নহয় ই আসলতে কথাটো বুঝি পোৱা নাই নেকি ঐ দাদা দাদা সঞ্জয় সঞ্জয় হেল্ল' হেল্ল' কোনে ক'লে হয় মই চন্দনে কৈছোঁ এই সেইদিনা চন্দ্ৰালীৰ বাৰ্থডেত যে গৈছিলোঁ অঁ কওক ভালনে হয় হয় ভালে আছোঁ আচ্ছা চন্দ্ৰা আছে নেকি আছে কিবা এটা কামত ব্যস্ত হৈ আছে অঁ ফোনটো দিব পাৰিব নেকি কথা এটা সুধিব লগা আছে অঁ পাৰিম মানে অলপ আগতে এটা খবৰ পালোঁ ঘটনাটো কি তাকে জানিবৰ কাৰণে ফোন কৰিছিল কি ঘটনা আপোনাৰ বোলে ছেকেণ্ড ৱাইফ গলগৈ ৰবীন্দাই ক'লে হেল্ল' হেল্ল'
খালো। বিয়াৰ ইমান দিনৰ পিছতো যিজন মানুহে মোক পত্নী হিচাপে মানি ল'ব পৰা নাই আৰু আগলৈও মানি নলয় বুলি মোক স্পষ্টকৈ কৈ দিছে, তেনে এখন ঘৰত মই কেনেকৈ বোৱাৰীৰ ভাও ধৰি জীয়াই থাকিম কচোন? কিবা অৰ্থ আছে জানো? কাৰোবাৰ কথা শুনিয়ে তেওঁবোৰ কৰিছে নে নিজৰ ইচ্ছামতে নিজৰ মনৰ পৰা কৰিছে সেইটো মই নাজানো। কিন্তু আজিলৈকে মোৰ তেওঁৰ লগত কোনো সম্পৰ্কই নহ'ল। বাইদেউৰ কাৰণে মোৰ জীৱনটো শেষ হৈ গ'ল। কোনোবাই মোৰ জীৱনটো শেষ কৰিবলৈ বিচাৰিলে মই শেষ কৰি দিবলৈ দিমনে? নিদো, সেইকাৰণে মই গুচি আহিলোঁ। তাৰমানে ৰাণী এতিয়াও বিয়া হৈ যোৱাৰ পাছত মই ইমানখিনি কেতিয়াও আশাই কৰা নাছিলোঁ। ৰাণী মোৰ পৰা হেৰাই যোৱা নাই, মই তাইৰ ওচৰৰ পৰা আঁতৰি আহিম বুলি ভবাটো ভুল হৈছে। থাকিম, মই তাইৰ ওচৰতে থাকিম, নহ'লে তাই বৰ অকলশৰীয়া হৈ যাব। তই আহিলি? তই বেগ চেগ লৈ আহিলি যে? নিজৰ বস্তুখিনি লৈ আহিলো। কি কৈছ? কিনো প্ৰশ্নৰ ওপৰত প্ৰশ্ন কৰি আছ যে? পানী এগিলাচ দেচোন আগে খাবলে, উশাহটো ঘূৰাই লবলে দে, মানে ভালেই নালাগে কিবা। ঐ ঐ, তই বিহু বুলি কেইদিনমান থাকিবলৈ আহিছ নে অন্য কিবা? কি হলাকৈ? আই ৰাণী, কি কি কলা তুমি? এতিয়া তুমি মোক মিছা কথা কবা? তুমি মোক ফাঁকি দিছা চন্দ্ৰা। মিছা কথা? মই এইবোৰ সঁচাকৈ একো নাজানো, বিশ্বাস নকৰা কিয়? তুমি যদি একো নাজানা, তোমাৰ বন্ধুজনে এইবোৰ কথা পাতিবলৈ তোমাক ফোন কৰিলে কিয়? সি কিয় ফোন কৰিছে মই কেনেকৈ জানিম? তেওঁ কথাবোৰ কোনে ক'লে জানা? কোনে? দাদাই, তেওঁ নিজে কৈছে মোক। সি কাৰ লগত কি কথা পাতি আছে মোক কিয় কৈ আছা? তুমি ভুলকৈ নবুজিবা চন্দ্ৰা, ৰাণী গুচি গৈছে, সেইকাৰণে মোৰ বেয়া লাগি মই তোমাক এনেকৈ কৈ আছো। কথা সেইটো নহয়, কথা হ'ল তাই গাতৰাই পঠাবলৈ তুমি আৰু তোমাৰ দাদাই যিবোৰ কৰি আছা সেইবোৰ কথাতহে মোৰ বেয়া লাগিছে। যদি তাই গাতৰাই পঠাবলৈ লাগে, তাইক বেয়া কৰা আনিছিলে কিয়? মোৰ জীৱনটোতো চেকা লগালাই, তাইৰ জীৱনটোতো চেকা লগালা। মই ৰাণীক মানি নললোঁ, যদি মানি ল'লোহেঁতেন তেতিয়াও একে কামেই কৰিলাহেঁতেন। তোমাৰ দৰে মানুহ এজনে কাৰোবাক জানি বুজি অন্যায় কৰিব পাৰিব বুলি মই ভাবিব পৰা নাছিলোঁ। ৰাণীক কি অন্যায় কৰিলা নাজানো মোক, কিন্তু তুমি চন্দ্ৰা, চন্দ্ৰা, চন্দ্ৰা উঠা, চন্দ্ৰা, চন্দ্ৰা, কি হৈছে তোমাৰ? মা, পূবালী, এই চন্দ্ৰা উঠা, চন্দ্ৰা। হে প্ৰভু, হে প্ৰভু, হে প্ৰভু, এইবোৰ তুমি কি বিহু দেখুৱাইছা? কি খন্ন কৰি আছ তই? কি কৰি আছো? তই কি কৰিছ? তই কি কৰিছ? কি কৰিলো মই? হা, যি কৰিছ ভালেই কৰিছো। অ, ভালেই কৰিছ, ভালেই কৰিছ। হা, বিয়া দিয়া ছোৱালী এজনী নিজ ইচ্ছা মতে গুচি আহিছ আৰু তই কৈছ ভাল কৰিছ। সঁচা কথা ক, সঁচা কথা ক মোক। কি? এ, তোক সিহঁতে পঠিয়াই দিছে নে তই নিজে গুচি আহিছ? মই নিজে গুচি আহিছো। কি? কেলে? কি কেলে? কিয় গুচি আহিলো তোক আকৌ সেইটো বেলেগকৈ বুজাব লাগিব। নাই নাই ৰাণী, বল বল, তোক মই লৈ যাওঁ, মই সিদ্ধাৰ্থক সুধিম সি কেলে এনেকুৱা কাম কৰিলে। তেতিয়া কি হ'ব? সি মোক উত্তৰ দিব লাগিব। মোৰ নাতিনীজনীক বিয়া কৰাই নি সি এনেকৈ এৰি দিলে নহ'ব নহয়। মই ৰাইজ চপাম, এজন মানুহো আমাৰ কাৰণে মাত মাতিবলৈ নোলাবনে? আহ, মই তোক লৈ যাম, আহ। উফ, লাভ নাই অ আইতা, কিছুমান কাম গাৰ জোৰেৰে কৰিব নোৱাৰি। ভাল পোৱা, মৰম, এইবোৰ চব গাৰ জোৰেৰে কাৰোবাৰ পৰা কাঢ়ি আনিব পাৰি জানো আইতা? সেই কথাটো যে মই বুজি পালোঁ, সেইকাৰণে নিজেই আঁতৰি আহিলোঁ। কিন্তু তোৰ এতিয়া কি হ'ব?
সিদ্ধাৰ্থৰ ঘৈণীয়েক হৈ জীৱনটো পাৰ কৰিবলৈ মই এইখন পৃথিৱীত জন্ম লোৱা নাছিলোঁ। ইমান দিনে মই এখন জালত বন্দী হৈ আছিলোঁ আৰু এতিয়া মই সেই জালখন ফালি ওলাই আহিছোঁ। গতিকে মই মোৰ জীৱনটো এতিয়া নিজৰ মতে ভাবিম। ঐ, কি চাই আছ? এইবোৰ চাই থাকিব নালাগে। নাটক চাবলৈ মন থাকিলে চিৰিয়েল চিনেমা চাম, ঘৰত এইবোৰ কোনে চাই থাকে? আহ বুলি কৈছোঁ নহয়, আহ গুচি আহ এফালা। অলপ ভাল পাইছানে? কি কৈছিলনো তই? ঐ, কি কৈছিলনো তই? দাদাৰ কথা কৈছিলো। তেনেহলে এইবোৰ ভাও হে? পলোৱাৰ বুদ্ধি কি চাই আছ? এইবোৰ চাই থাকিব নালাগে। নাটক চাবলৈ মন থাকিলে চিৰিয়েল চিনেমা চাম, ঘৰত এইবোৰ কোনে চাই থাকে? আহ বুলি কৈছোঁ নহয়, আহ গুচি আহ এফালা। অঁ দাদা, তুমি যোৱা মই পাছত কথা পাতিছোঁ। দাদা কওক, কামটো একো নহ'ল নহয়, ফোন কৰি কৰি পোৱাই নাই, কিবা সমস্যাত পৰিছে নেকি? মোৰ মতে কথা সেইটোৱে। ৰ'বাহে, তুমি কথাটো ভালকৈ নজনাকৈ নিজৰ কথাটোতে কিয় ইমানকৈ লাগি আছা? চাওক দাদা, বিয়াৰ পিছৰ পৰা আপুনি সেইটো কামতে লাগি আছে। কিমানবিলাক প্লেন কৰিছে তাত আপুনি ছাকচেছ হৈছে জানো? আৰু মই সেইদিনা ফটোখন দেখুৱাৰ লগালগ কাম হৈ গ'ল। তেনেহলে কাৰণ সেইটো নহয় কি? তুমি মানুহৰ লগত কথা পাতিছিলা নেকি? নাই পতা। তাক ফোন এটা কৰাচোন। হ'ব, তাক ফোন কৰি সোধা ৰাণী ঘৰলৈ যোৱা কথাটো সি জানে নে নাজানে, আৰু যদি জানে তেনেহলে কাৰণটো কি সি নিশ্চয় জানিব। তাক ফোন কৰিলে আমি সকলো কথা গম পাই যাম। কৰা কৰা কৰা। নট ডিচেবল বুলি কৈছে, নেটৱৰ্ক পোৱা নাই নেকি? আকৌ ট্ৰাই কৰা। নাই, নট ডিচেবল পাই আছো, মই অলপ বাহিৰৰ পৰা ট্ৰাই কৰিছো। যোৱা আৰু শুনা, মোক ক'বলৈ নাপাহৰিব। অঁ, হেল্ল' মানৱ। অঁ কোৱা, ক'ত আছা? আছো দিয়া, কোৱা। আচ্ছা কথা এটা সুধো। অঁ, ৰাণী বোলে ঘৰলৈ গুচি গ'ল, কথাটো হয়নে নহয়? অঁ, ৰাণী ঘৰলৈ যোৱা কথাটো সঁচানে, তুমি জানানে? জানো। কিয় গ'ল, মানে কথাটো কি হ'ল তুমি জানা নেকি? হেল্ল' মানৱ। অঁ, তুমি কিবা জানানে? ইয়াক কথাটো কওঁনে নক? হেল্ল' হেল্ল', তুমি ভালকৈ কথাবোৰ শুনা নাই নেকি? অঁ শুনি আছোঁ। তাই কিয় ঘৰলৈ গ'ল তুমি জানানে নাজানা? নাই, নাজানো। তুমি তাইক লগ পোৱা নাই? নাই, নাই পোৱা। কাৰো মুখৰ পৰা একো গমো পোৱা নাই নেকি? নাই শুনা, একো গম পোৱা নাই। ঠিক আছে, তেনেহ'লে কিবা গম পালে জনাবা। একচুৱেলি কথাটো মোৰ জানিবলৈ মন গৈ আছিলে, সেইকাৰণে ফোন কৰিলোঁ। অঁ ঠিক আছে।
ঠিক আছে থৈছো তেনেহ'লে। কিবা গম পালে মোক লগা লগে জনাব, মোৰ বৰ অশান্তি লাগি আছে। কম কম কম, তই চিন্তা নকৰিবি দে। ৰাণী কিয় গ'ল? কথাটো কবলৈ সংকোচ কৰা যেন লাগিলে দেখোন। তাৰমানে কথাটো এইটোৱে হয়, ইমান সহজতে 25 লাখ টকা আহি যাব বুলি ভবাই নাছিলে। মোৰ ফটোখনে ইমান কাম কৰিলে। কথাটো কি হ'ল বাৰু, কেনেকে গম পাম এতিয়া? ৰবীন দাই চাগে ইতিমধ্যে কথাটো গম পাই গৈছে, তেওঁলৈ ফোন এটাকে কৰিছে। হেল্ল' হেল্ল' ৰবীন দা। ক চন্দন, আপুনি কথাটো কিয় গম পাইছে নেকি? নাই পোৱা অ, জনা হ'লে ভাল আছিলে। তাকে অ, মোৰ মনটো অশান্তি লাগি আছে। ফোনটো ৰিচিভ কৰা নাই, আৰু ফোনটো ৰিচিভ কৰা নাই কৰা নাই, কলবেকটো কৰিব লাগে, কলবেকো কৰা নাই, কি যে হৈছে জানো পাই। কিবা গম পালে মোক লগা লগে জনাব, মোৰ বৰ অশান্তি লাগি আছে। কম কম কম, তই চিন্তা নকৰিবি দে। ৰাণী কিয় গ'ল? যীশুৰাজ। অঁ দাদা, তুমি ৰাতি আজি ডিব্ৰুগড় যাব লাগে। ডিব্ৰুগড় কিয়? কাম আছে, আজি ৰাতি যোৱা, কাইলৈ দিনটোত কাম চাম কৰি আকৌ ৰাতি বেক হৈ দিবা। হ'ব বাৰু। নোযোৱাকৈ হ'ব বুলি ভাবিছিলোঁ, কিন্তু এতিয়া দেখিছোঁ নগ'লে নহ'ব। ঐ দাদা, গাড়ীখন ভৰাই নথওঁ কিয়? কিয়, অতলৈ ভৰাই থৈ নগ'ল নেকি? সেইটো গ'লগৈ, ল তয়ে ভৰাই থগৈ, মই চাহ একাপ খাই লওঁ ৰ। সিমান উৎপাতখন কৰি কি কৰি ফুৰিছ তই? বাহিৰত বৰষুণ দি আছে গম নাপায় নেকি? বাহিৰত বৰষুণ দি আছে নেকি? ভিতৰত সোমাই থাকিলে বাহিৰত বৰষুণ যে দি আছে কেনেকৈ গম পাব? মই আকৌ গাড়ীখন গৈ ফটাফট ভিতৰত সোমাই থৈ আহিলো। অতলে সোমোৱা নাই নেকি? সিনো ক'ত সোমোৱাই, সদায় মইহে সোমোৱাওঁ। দেখিছে মই গাড়ীখন শিকাৰ কাৰণে কিমান লাভ হৈছে আপোনাৰ। বৰষুণ দিয়াৰ আগতেই মই ভিতৰত সোমোৱাই থৈ আহিলো, নহ'লেতো আপোনাৰে কষ্ট হ'লহেঁতেন। সেইটো লওক। ৰলিক ইহা শোক খুশিও কে হোতে হে হাজাৰ চেলিব্ৰেশ্যন। কেণ্ডিড ডাষ্টিং পাউডাৰ, ওৱান এক্সপাৰ্ট চলিউশ্যন ফৰ ফ'ৰ স্কিন প্ৰব্লেমছ।